কোনো যিখিনি যত্ন কৰিব লাগে যত্ন মই কেতিয়াও ত্ৰুটি কৰা নাই। আপোনালোকে মোৰ অৱস্থাটো মন কৰিব দেই, সিহঁতি শুই আছে যে মই মানে এইফালেও ৰান্ধিলোঁ, সেইকাৰণে লিখিছোঁ মুনুৰ আবেলি খানা, নহ'লে কোনটো কেতিয়া নাজানিব যে এইখন মই ইয়াতে এনেকৈ থৈ যাম, তেতিয়া সিহঁতি জানিব। আৰু এইখন আপোনালোকে আখৰখিনি ইগনোৰ কৰিব, মোৰ স্কুল যাবলৈ ইমান খৰধৰ হৈছে নহয়, এই কাটা কাটি হৈ গ'ল, এইটো এতিয়াৰ বাবে সকলোৱে খাব মুনু আৰু বাকী সকলোৰে বাবে বুলি লিখি পেলাই এইখন ইয়াত থৈ গৈছোঁ। নাহাঁহিব দেই মোৰ কণ্ডিশ্যনবোৰ দেখি পেলাই, এনেকুৱাই হৈছে মানে অৱস্থাটো। আৰু এফালে হটকেছত ভাত দুটাত, এইটো মুনুৰ কাৰণে, এইটো আমাৰ বাকীসকলৰ কাৰণে, এনেকৈ ভৰাই মেলি মই এতিয়া আজৰি হ'লোঁ। এইটো মাছৰ জোল, মানিমুনি আৰু মাগুৰ মাছৰ জোল, অকণমান গুটি জালুক দি দিছোঁ, মুৰ্গী মাংস অকণমান আলু দি পেলাই ধনিয়া অকণমান দি দিছোঁ, এনেকৈ জোল বনাইছোঁ। সকলোলৈকে সুপ্ৰভাত জনাইছোঁ, মই ৰশ্মিকৰে, আৰু আজি এটা নতুন দিনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইফালে আমাৰ স্কুলত খেলুৱৈ শিক্ষাখণ্ডৰ অধীনত খেল ধেমালি হৈ আছে, আৰু সেই খেল ধেমালিখন আমাৰ বিদ্যালয়তে হৈছে, আৰু সেই বিদ্যালয়ৰ পৰিৱেশ মই দেখুৱাইছোঁ। কালিৰ পৰা হৈ আছে, কালি একচুৱেলি দেখুৱাবলৈ নহ'ল, কাৰণ মই কালি বৰ ব্যস্ত আছিলোঁ, আৰু ঘৰৰ পৰা আহি এতিয়া ইয়াতো ব্যস্ত হ'ব লগা হৈছে। আজি মই যিখিনি পাৰোঁ আপোনালোকক অকণমান দেখুৱাম। আৰু এইটো হৈছে ইডলি পিঠা, ইডলি পিঠা আৰু এনেকৈ লাল চাহে অতিথিকো দিছে, লগতে ময়ো খাইছোঁ, আৰু এইকেইজনীয়ে কিমান ধুনীয়াকৈ কাম কৰি আছে ন। আজি অনুষ্ঠানটো সম্পৰ্কে কিবা এটা কওক। অনুষ্ঠানটো আজি যথেষ্ট গুৰুত্বপূৰ্ণ বুলি ভাবিছোঁ, আৰু এই ঐতিহাসিক জয়া মধ্যমীয় বিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হোৱা আমাৰ খেলুৱা প্ৰাথমিক শিক্ষা বিষয় কাৰ্যালয়ৰ উদ্যোগত যি ক্ৰীড়া প্ৰতিযোগিতা হৈছে, এই ক্ৰীড়া প্ৰতিযোগিতাই আমাৰ ছাত্ৰ ছাত্ৰীৰ অন্তৰ্নিহিত প্ৰতিভা বিকশিত কৰাত এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে বুলি মই ভাবোঁ। আপোনালৈ ধন্যবাদ, ইমান ব্যস্ততাৰ মাজতো আহি আমাৰ মাজত এনেকৈ উপস্থিত হৈছে, আৰু তাৰ কাৰণে বহুত বহুত ধন্যবাদ। ঠিক আছে, আমাৰ মানে ইয়াত এতিয়া খানাৰ যোগাৰ হৈ আছে, এইফালে আলু গুচাই আছে, পিঁয়াজ আদা নহৰু, সেইফালে দালি বনাইছে, মানে দুঠাইত বনাই আছে, এইফালে আমাৰ মণিয়ে বনাই আছে, সেইফালে ভিতৰত আৰু মানে আজি আমাৰ বকতা জয়া স্কুল একেবাৰে আনন্দমুখৰ এটা পৰিৱেশ হৈ আছে, ভাল লাগিছে বহুত। আৰু এইফালে এয়া ৰঙালাও আৰু মাংস আছে ন মণি, এয়া মাংস আনি থৈছে, এতিয়া সকলোবোৰ এনেকৈ ৰান্ধিব। আৰু ছাত্ৰ ছাত্ৰীসকলক সকলো দিশতে আগবঢ়াই নিয়াৰ এয়া যি প্ৰয়াস সঁচাকৈয়ে বহুত আদৰণীয়, লোকে লোকাৰণ্য হৈ পৰিছে আমাৰ বকতা জয়া স্কুল, ভাল লাগিছে বহুত বেছি। আৰু এয়া দবা খেলো হৈ আছে, দবা খেলৰ লগতে আপোনালোকৰ বিভিন্ন ধৰণৰ দৌৰ খেল হৈছে, আমাৰ শ্বটফুট ডিছকাছ এইবিলাকো হৈছে, আচলতে প্ৰতিটো ক্ষেত্ৰতে যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকল আগবাঢ়ি যায় তাৰ কাৰণে চৰকাৰৰ যিবিলাক আঁচনি বা আমাৰ ব্লক ৱাইজে যিখিনি প্ৰচেষ্টা হাতত লৈছে সেইখিনি সঁচাকৈ বহুত বেছি আদৰণীয়, বহুত বেছি ভাল লাগিছে। আইঐ কিমান মৰম, চুম খাই দিছে, কান্দিছেনে চা, তোমাৰ স্কুলৰ ন, এওঁ বোলে মোৰ ব্লগ চাই ইয়াতে লগ পাই গ'লো, ভাল লাগিলে দেই। আৰু অভিনন্দন তোমালোকৰ ষ্টুডেণ্টে পাইছে, ভাল লাগিলে। আৰু আপোনালোকে গম পাইছে মোৰ ব্যস্ততাখিনি, এতিয়া মাজতে অকণমান ব্ৰেক টাইমৰ সময়টোতে মই ঘৰৰ পৰা আহোঁগৈ, মুনুকো কিবা কিবি কৰিব লগা আছে, আপোনালোকক দেখুৱাম আৰু যিখিনি পাৰোঁ, আৰু যিমানখিনি পাৰোঁ মই সিমানখিনি তাইক আদৰ যত্ন কৰাৰ চেষ্টা কৰিছোঁ যাতে সোনকালে আৰোগ্য হয়। বহুতে কমেণ্ট কৰিছে, কমেণ্টখিনি পঢ়িছোঁ যদিও মই সকলোৰে উত্তৰবিলাক দিব পৰা নাই, তাৰ কাৰণে আপোনালোকে ক্ষমা কৰিব, কাৰণ মোৰ ব্যস্ততাটো আপোনালোকে দেখিয়ে আছে। আৰু সকলোবিলাক কমেণ্ট মই পঢ়িছোঁ, এটা হ'লেও মই লাইক কৰিছোঁ। আৰু বাকী আপোনালোক সকলো ভালে থাকক, সকলো কুশলে থাকক, আমাকো সদায় এনেকৈ মৰম দিব, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। অকণমানকে ধুৱাই দিম, ধেৰ নুধুৱাওঁ দে, মোৰ সোণ মইনাজনী অ, মোৰ লাহৰীজনী অ,
আজি প্ৰথম গা ধুৱাই দিছোঁ। গা অৱশ্যে 25 দিনলৈ ডাক্তৰে নোধোৱাব কৈছিলে, সেইকাৰণে মানে নাড়ী চাৰিবোৰ বাৰু তিওৱা নাই, গাও বহুত খচি খচি ধোৱা নাই, অকণমান তাই ভাল পোৱাকৈ মোৰ চুপ অকণমান মোহাৰি মেলি ধুনীয়াকৈ ধুৱাই মেলি অকণ কৰি দিলোঁ। এতিয়া মুনুক মোৰ ধুৱাব লাগিব, এতিয়া ছোৱালীজনীক ধুৱাই আজৰি হৈছোঁ, এবাৰ মুনুৰ কাৰণে গৰম পানী কৰিছোঁ, এতিয়া মুনুক ধুৱাম। অকণমানিজনীক দেখি সকলোবোৰ পাহৰিছোঁ আৰু, দুখ কষ্টবোৰ দুখ কষ্ট যেন নলগা হৈছে। সদায় আশীৰ্বাদ কৰিব দেই ভালে থাকিবৰ কাৰণে, একো যাতে বিপদ বিঘিনি নহওক। আৰু ৰ'দটো আজি দিয়াৰ কাৰণে আচলতে অকণমান তেনেকৈ কৰি দিলোঁ, এতিয়া ৰ'দত মুনুক লৈ দিবলৈ কৈছোঁ, মই পানীখিনি ঠিক কৰি লওঁ। এতিয়া মই ভাত খাবলৈ লৈছোঁ, মানে ৰাতিপুৱা বনাই মেলি থৈহে গ'লোঁ, খাবলৈ একেবাৰে সময় নহ'ল। আৰু সদায় মোৰ তেনেকুৱাই হয়, মানে খাবলৈ সময়েই নহয়। এতিয়া সেই ব্ৰেক টাইমত আহি যিমানখিনি পাৰোঁ এইখিনি কৰিছোঁ আৰু কৰি মেলি বোলো নিজেও ভাতকেইটা খাই লওঁ, নহ'লে আকৌ মানে গ'লোঁ বুলি ক'লে একদম পিছবেলা হৈ যাব। সেইকাৰণে মই ভাতকেইটা খাই লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু মৰম দি যাওক এনেকৈ, তাৰপিছত আকৌ লগ পাম। বাকেটত গৰম পানী কৰি ল'লোঁ আৰু এইফালে এয়া দুপেকেট শ্বেম্পু, মানে আমাৰ মুনুৰ চুলিখিনি বহুত বেছি ডাঠ আৰু এইটো আমাৰ মুনুৰ একদম নতুন ড্ৰেছ, পলিথিন এটা পিন্ধাই দিছোঁ কাপোৰ কানিখিনি নিতিটিবৰ কাৰণে। কাপোৰ কানিখিনি মেইন কথা নহয় বাৰু, তাই যাতে চিলাইটো নিতিতে, সেইকাৰণে পলিথিনটো একদম মানে ৰাউণ্ড পলিথিন হয়, এইটো একেবাৰে চোলাৰ নিচিনাকৈ পিন্ধাই দিছোঁ। আৰু এতিয়া মই মুনু মূৰটো ধুৱাই লওঁ, বহুদিন তাই ধোৱা নাই, তাৰ আগত মূৰ বিষ হৈছিলে, পানী লাগিছিলে, সেইকাৰণে বোলো নুধুৱাওঁ, এতিয়া একেবাৰে যোৱাৰ আগত ধুৱাম তেনেকৈ বুলি ভাবোঁতে হঠাতে যাব লগা হ'ল যে, সেইটো কাৰণে এতিয়া আজিহে ধুৱাবলৈ লৈছোঁ এনেকৈ। ভিডিঅ'টো কৰাৰ কাৰণটো এনেকুৱা নহয় যে আপোনালোকে নাভাবিব যে মই আপডাল যত্ন বা মৰম কৰিছোঁ কাৰণেই দেখুৱাইছোঁ, সেইটো নহয়। সকলোৱে এনেকৈ মৰম চেনেহেৰে নিজে এনেকৈ বান্ধি ৰাখিবচোন। বহুতে কমেণ্ট কৰিছে, মোৰ বেয়া লাগে কমেণ্টবোৰ যেতিয়া কৰে, শাহুমাই আমাক ইমান মৰম নকৰে আৰু মানে কেইদিনমানৰ পিছতে মেখেলা চাদৰ পিন্ধিবলৈ বাধ্য কৰিছিলে, কিবা কৰিছিলে, এইবিলাকৰ কাৰণে আচলতে বেয়া লাগে কেতিয়াবা। সকলোৱে এনেকৈ মৰমেৰে মৰম চেনেহেৰে আৱৰি ৰাখিব, জীৱনটো সদায় সুন্দৰ হ'ব। ঠিক আছে, পাৰ্লাৰলৈ যোৱা নিচিনা লাগিছে, মা পাৰ্লাৰলৈ, চকীখন একদম আৰামদায়ক, ইয়াত হেৰি এটা হ'ব লাগিছিলে। মুনুক মোৰ চুৰ ধুৱাই পেলাই হৈ গ'ল, এতিয়া মই পাতিবলৈ লৈছোঁ কেইটামান তাইৰ কাৰণে ভাত, তাই বোলে ভোক লাগিছে। সেয়া অকণমান চাউল পাতিছোঁ, বেছি পতা নাই, ভাত আছিলে বাৰু ইয়াত, কিন্তু অকণমান ঠাণ্ডা হৈ গ'ল, মই সেইকাৰণে বনাই দিওঁ বুলি ভাবিছোঁ, আকৌ ঠাণ্ডা ভাতটো নোখোৱাওঁ আৰু তাই। যেতিয়া নিজৰ আপোন বুলি ভবা হয় মানুহবোৰক, তেতিয়া সেই আপোন মানুহবোৰৰ কাৰণে কাম কৰিবলৈ কেতিয়াও আমনি নালাগে। আপোনালোকে নিজে অনুভৱ কৰি চাবচোন, আমি নিজৰ মা দেউতাৰ কাৰণে কাম কৰিবলৈ অসুবিধা পাওঁ জানো, আমি নিজৰ ককাই ভাইৰ কাৰণে জানো কাম কৰিবলৈ, বা তেওঁলোকৰ কাৰণে আমি কষ্ট কৰিবলৈ অসুবিধা পাওঁ জানো, কেতিয়াও নাপাওঁ। গতিকে বোৱাৰীজনীও যদি আমি নিজৰ ছোৱালীৰ দৰে ভাবোঁ বা নিজৰ ছোৱালী বুলি ভাবিব পাৰোঁ, তেতিয়াহ'লে সিহঁতৰ কাৰণেও আমি কাম এনেকৈ কৰিব পাৰোঁ, কেতিয়াও মানে কোনো কাৰণতে আমাৰ আমনি নালাগে বা আমি কষ্ট অনুভৱ নকৰোঁ। আৰু আপোন মানুহবোৰৰ কাৰণে কাম কৰিব পৰাটো এটা, মই নকওঁ সেইটো মোৰ গুণ বুলি, কিন্তু মই সকলোকে এইটোহে অনুৰোধ কৰিম মানে, যে এনেকৈ সকলোৱে সকলোকে আপোন কৰি ৰাখক, শাহুগৰাকীক নিজৰ মা বুলি ভাবক, বোৱাৰীজনীক নিজৰ জী বুলি জ্ঞান কৰক, তেতিয়া সঁচাকৈ বহুত ভাল লাগিব। মানে কেতিয়াও আপোনালোকক পৰামৰ্শ দিয়া নাই বা আপোনালোকক তেনেকৈ কিবা কোৱাৰ মোৰ ধৃষ্টতা নাই, মই মাত্ৰ মোৰ নিজৰ কথাখিনিহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এতিয়াও মোৰ কাম শেষ নাই হোৱা, অকণমানিজনী কাপোৰখিনি আছে, সেইখিনি মই ধুই পেলাই মেলি লওঁগৈ, তাৰপিছত আকৌ আপোনালোকক লগ পাম, মানে মই আকৌ স্কুললৈ যাব লাগিব। গতিকে এইখিনি সময়ত যিমানখিনি পাৰোঁ চাওকচোন, কামৰ মাজে মাজে আপোনালোকৰ লগত কথা পাতিছোঁ, আপোনালোকৰ লগত দুই এটা খা খবৰ লৈছোঁ বা কথাখিনি জনাব চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে সকলোৱে যেনেকৈ মৰম দিছে, আগলৈ তেনেকৈ যেন আপোনালোকে মৰম দি থাকে। কাপোৰখিনি মই মেচিনত নুধুওঁ, কাৰণ অকণমানি কাপোৰবোৰ মেচিনত ধুবলৈ অলপ অসুবিধাও হয়, কিন্তু মেচিনত মই শুকুৱাই দিওঁ, নহ'লে মানে শুকাবলৈ বহুত সময় লাগে যে, তাতে মানে মোৰ কাপোৰ ধোৱাটো অকণমান দেৰি হয়, স্কুলৰ পৰা মাজতে ব্ৰেক টাইমত আহি পেলাইহে কাপোৰ ধুওঁ যে। সেই কাপোৰকেইটা ধুই থাকোঁতে এফালে ভাতটো পাতি থৈ গৈছিলোঁ, মুনুৰ কাৰণে ভাত হৈ গ'ল, আৰু আজি মই মুনুৰ কাৰণে ৰান্ধিছোঁ জহা চাউলৰ ভাত। তাই ইমান এনেকৈ কোমলকৈ খাবলৈ ভাল নাপায়, তথাপিতো প্ৰতিসাজ ভাত কিন্তু মই টানকৈ দিয়া নাই, মানে নৰ্মেল ভাত দিয়া নাই, মাজতে কোনোবা এসাঁজ এনেকৈ কোমলকৈ দিওঁ। ঘাঁহ চাহ শুকোৱা মেলাও কথা আছে, যিমানেই যত্ন লোৱা হয় আচলতে সিমানেই সোনকালে ভাল হয়, সেইকাৰণে মই যিমান পাৰোঁ মানে, যদিও আপোনালোকে কৈছে তেল চেল খোৱাবৰ কাৰণে, মই অকণমান কমাই কমাই দিছোঁ, কোনোবা এসাঁজত দিওঁ কোনোবা এসাঁজত নিদিওঁ।
এয়া মাগুর মাছের জোল, অকনমান নহরু দিছো আর অলপমান জালুক দি দিছো। নিমখটো কত কম হয়েছে, খোৱাৰ আগতে নিমখ অকমান দিয়ক বলে পেছা যে একো নহয়। খাইছো আজি মই কিমান ধুনীয়াকৈ ৰান্ধিছো, মোৰতো কেনেকুৱা লাগিছে কৈ দিয়া আৰু কি বুলি কৈছিলা। মোৰতো পাতল পাতল ডাইজেষ্ট নালাগিব, ইমান ভাল লাগিছে ন, সঁচাকৈ এমাহ হ'ব ন। খাই লোৱা মাগুৰ মাছ আছে নাই, আৰু এটা আছে আকৌ আনিব লাগিব আকৌ। কেমন লাগিছে নি খাই, এইবোৰ কি দিছে লগত, সেইটো হেৰি মানিমুনি, মানিমুনি এদিনা কিনা পাহৰি দিছিলে যে, হেৰি কৰিছোঁ বইল কৰি পিচি পেলাই তাৰপিছত দিছোঁ। ইয়াৰ অ' মাম মাম খাইছে আকৌ, খুৱাই দিলে নাথাকে। অঁ মোৰ সোণ মানুহজনী, মোৰ দেহা মানুহ, মোৰ সোণ মানুহ, মোৰ কলিজাকণ, অ' মানুহ থাকিলে ভাল পায়। অঁ মই ল'ম ল'ম সোণ, আহা নাকান্দিবা আকৌ। কি হ'ল কি হ'ল, মা মামাম খাইছে আকৌ, মই ভাত দি আহিছোঁ মাক, আকৌ তোমাৰ কাপোৰকেইটা মই মেলিব লাগে, মই কাপোৰকেইটা মেচিনত দি থৈ আহিছোঁ, সেইকেইটা মেলিব লাগে, বুজি পোৱা কথাবোৰ ন, অকলে থাকিবলৈ বেয়া লাগে হয় নাই। মা আহিব, মই কাপোৰকেইটা মেলিম, আকৌ মই স্কুল যাম, আইতা ইমান কাম হৈছে হয় নাই দেহা, আইতা ঢেৰ কাম হৈছে, আইতা এক ছেকেণ্ড ৰ'বলৈ সময় নাই। স্কুললৈ যাওঁ বুলি লওঁতে আমাৰ বাহঁত পালেহি, এইটো বাৰ ল'ৰা গুণগুণ, এতিয়া মানে সম্বন্ধত আমাৰ অকণমানিজনীৰ নিচা হ'ব, মানে মোৰ বাৰ ল'ৰা যেতিয়াতো নিচাই হ'ব। এইফালে বাইদেউ আৰু এয়া ভিনদেউ আহি পেলাই পালেহি, চাওঁ চাওঁ লাগিছে, চাওঁ চাওঁ লাগি আছে, আহিবলৈ সময় পোৱা নাই, চাকৰি বাকৰিৰ পৰা আদি কৰি ঘৰ সংসাৰ, আজি ওলালোহি যেনে তেনে কৰি। মই আকৌ আহি পেলাই স্কুল পাই গ'লোহি, এফালে এতিয়া আমাৰ অতিথিসকলে খাইছে আৰু খোৱা বোৱা হৈ আছে। এইফালে অথনিৰ পৰা নাই পোৱা নাই পোৱাকৈ দুখ কৰি আছিলা, পালানে পালা, এই মাংস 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 চিঞৰি আছিলা, দিহানা ভাইটিৰ ওচৰত লৈছো মাংস, গাহৰি মাংস, এতিয়া ভাইটিয়ে ধুনীয়া ধুনীয়াকে কাটি দিব, মানে মোৰ পিচকেইটা ভাইটিহে জানে, সেইকাৰণে মই যেতিয়াই আলহী চালহী আহিলেও মই সদায় ভাইটিৰ ওচৰৰ পৰাই মাংস নিওঁ। এইফালে মোৰ ৰান্ধি হৈ গ'ল, বাহঁতক ভাত দিবলৈ লৈছো আৰু, এয়া মাংস ৰান্ধিলোঁ, আলু আৰু অকল মাংস দিছোঁ, বেলেগ একো ইয়াত দিয়া নাই মই, আৰু বইল ৰান্ধিছোঁ, মানে মিঠাতেল অকণমানো দিয়া নাই, অকণমানো মিঠাতেল নিদিয়াকৈ এয়া মাংস ৰান্ধিলোঁ। এইফালে ৰান্ধিলোঁ ব্ৰকলি আৰু গাজৰ, আলু নিদিয়াকৈ এইফালে মই এয়া নিৰামিষ ভাজি বনাইছোঁ। আৰু আমাৰ গুণগুণ মানে বাৰ ল'ৰাটোৱে মাংস নাখায়, তাৰ কাৰণে মাছ ফ্ৰাই কৰিলোঁ। আৰু এয়া ঔটেঙা দাইল, মাংসৰ লগত যেতিয়া অকণমান টেঙা দাইল খোৱা হয় তেতিয়া ভাল লাগে, সেইকাৰণে মই ঔটেঙা দাইল ৰান্ধিলোঁ, আৰু ঔটেঙাটো আমাৰ ঘৰৰ ঔটেঙা। গুণগুণ চাটনি খাই ভাল পোৱা নাই, ভাল পোৱা, কথা পাতি আহোঁতে বোলে বাইদেউহঁত পাৰ হৈ গুচি গৈছিলেগৈ, আকৌ ইফালৰ পৰা অঁ উভতি আহিছে, যোৱা বাৰু দেই, ভাল লাগিলে অহাৰ কাৰণে। অঁ বিন্দু যাওক আৰু তেতিয়াহ'লে দেই, গুণগুণ বাই বাই, অঁ যোৱা। বাহঁতক বিদায় দি অকণমান ৰেষ্ট লৈ দিলোঁ, মনটোৱে মানে কাম কৰিবলৈ উৎসাহটো দিলেও দেহাটোৱে কেতিয়াবা নটনা নিচিনা হয় যে, মানে একদম ভাগৰি গৈছোঁ আৰু, তথাপিতো কৰি আছোঁ এনেকৈ, অকণমান জিৰণি ল'লোঁ, জিৰণি লৈ উঠি আকৌ ৰাতিৰ কাৰণে ৰন্ধা বঢ়া কৰিলোঁ। এতিয়া ভাবিছোঁ বোলো এনেকৈ মানে কামখিনি কৰি থাকিব লাগিব, আচলতে মই কামবিলাক কেনেকৈ কৰোঁ গম পাইনে, এটা কাম কৰোঁতে তাৰপাছত কোনটো কাম কৰিম মানে আগতীয়াকৈ ভাবোঁ, সেই ৰন্ধা বঢ়াখিনি কৰি থাকোঁতে এইফালে ভাতৰো চিটি দিছে আৰু, তাৰপাছতে মই
এফালে এয়া কাপোৰো ইস্ত্ৰি কৰি আছোঁ সমানেই। কাপোৰবিলাক অকণমান সেমেকা নিচিনা হয় কিছুমান, যেতিয়া ইস্ত্ৰি দিয়া হয় তেতিয়া আৰু একো মানে চিন্তা নহয় আৰু, সেমেকি থাকিব বা মানে স্কিনত কিবা হ'ব এনেকুৱা ধৰণৰ ভয়বিলাক নাথাকে আৰু কাপোৰবোৰ বৰ ধুনীয়া হয়। সেইটো কাৰণে মানে মই যিমানখিনি পাৰোঁ এনেকৈ কাপোৰখিনি প্ৰেছ কৰি দিওঁ আৰু এতিয়া মই এয়াই কৰি আছোঁ আৰু, এই ৰান্ধিলোঁ, এই দিলোঁ, এই খালোঁ, আকৌ ধুলোঁ, এনেকুৱা ধৰণে হয় মাইকী মানুহৰ কামবোৰ, এতিয়াও সেয়াই কৰি আছোঁ দেখিলে নহয়। গতিকে মই ভাবিছোঁ কাপোৰখিনি মই প্ৰেছ কৰি লওঁ আৰু আজিৰ দিনটোৰ পৰা মই বিদায় লওঁ। আপোনালোকে যেনেকৈ মৰম দিছে সদায় তেনেকৈ মৰম দি যাব আৰু যিমানখিনি পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, আপোনালোকে যিখিনি পৰামৰ্শ দিছে সেইখিনি মানি চলিবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ। সকলোৰে মানে পৰামৰ্শবোৰ অকণ অকণকৈ বুটলি বুটলি লৈ লৈ আমি আহি ইমানটো দিনত উপনীত হৈছোঁহি অকণমানিজনীও, সকলো ভালে আছে। আজিলৈ বিদায় লওঁ, পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই, জয় আই অসম।